Students, today in this video I am going to start a new chapter or a concept we can say, that is directing. Okay, so as you already know, this management have got 5 functions, that is planning, organizing, staffing, directing and controlling. So I have already taught about the planning, organizing and staffing. So in today's video I am going to deal with this concept, that is directing. So what is directing now? In layman term, we can say directing means giving instruction, giving direction to the subordinates. Okay, আমি যেতিয়া আমাৰ তলৰ মানুহবিলাকক কিছুমান ডাইৰেকশ্যন দেখাওঁ, কাম কেনেকৈ কৰিব লাগিব কেনেকৈ নাই, that is termed as directing. Is it clear? So একদম নৰ্মেল লেংগুৱেজত ক'বলৈ গ'লে ইট মি গিভিং ইনষ্ট্ৰাকশ্যন এণ্ড গাইডিং পিপল টু ডু ৱৰ্ক. কিবা এটা কাম কৰিবৰ কাৰণে আমি যেতিয়া কাৰোবাক ইনষ্ট্ৰাকশ্যন দিওঁ আৰু গাইড কৰোঁ, সেইটোকে ডাইৰেক্টিং বুলি কোৱা হয়. চ' আমাৰ নৰ্মেল লাইফতো আমি নিজে দেখোঁ, আমাৰ পেৰেণ্টছবিলাকেও আমাক ডাইৰেকশ্যন দি থাকে, কেনেকৈ আমি চলিব লাগে, কেনেকৈ আমি পঢ়িব লাগে, কেনেকৈ আমি থাকিব লাগে. য়েছ অৰ ন, হাউ উই হেভ টু মেইনটেইন আৱাৰ লিভিং ষ্টেণ্ডাৰ্ড এণ্ড অল দিছ থিং, দেট ইজ বিং ডাইৰেক্টেড বাই আৱাৰ পেৰেণ্টছ. ইন কলেজ উই ডাইৰেক্ট ইউ হাউ টু ষ্টাডি, হাউ টু প্ৰিপেয়াৰ ফৰ ইউৰ এক্সাম. য়েছ অৰ ন, আমাৰ মা দেউতাই আৰু কিছুমান শিকায়, কিছুমান কেৰিয়াৰ প্লেনিং কেনেকৈ কৰিব লাগে, ফিউচাৰত তুমি কেনেকৈ আগবাঢ়িব লাগে. উই এজ এ টিচাৰ অলছ' গাইড ইউ regarding how to plan your career. That means what? I am giving you direction, your parents are giving you direction. আজি যেতিয়া অৰ্গেনাইজেশ্যনৰ পাৰ্চপেক্টিভৰ পৰা আমি যেতিয়া চাওঁ, when we think from the organization perspective, আজি অৰ্গেনাইজেশ্যনত যেতিয়া চুপিৰিয়ৰ এজনে নিজৰ ছাবঅৰ্ডিনেটছ তলৰ মানুহবিলাকক যেতিয়া কাম কিছুমান কৰিবৰ কাৰণে উপদেশ দি থাকে, ডাইৰেকশ্যন দি থাকে, সেইটোকে ডাইৰেক্টিং এক্টিভিটি বুলি কোৱা হয়. So this is one very important function of management. কাৰণ যদি তুমি অৰ্গেনাইজিং প্লেনিং কৰিলা, ইউ হেভ ডান অৰ্গেনাইজিং, ইউ হেভ ডান ষ্টাফিং, মানুহ আনি প্লেচ কৰি দিলা, সেই মানুহবিলাকেতো যি টিকে কাম কৰিব নোৱাৰে. চ' ইট ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট দে শুড বি প্ৰভাইডেড উইথ প্ৰপাৰ ডাইৰেকশ্যন, হাউ টু ডু এ পাৰ্টিকুলাৰ টাস্ক. ইজ ইট ক্লিয়াৰ? চ' সেইটোকে কোৱা হয় ডাইৰেক্টিং. Coming to the definition of directing, directing is what? Telling people what to do and seeing that they do it in the best of their ability. আমি মানুহবিলাকক ক'ব লাগে, ছাবঅৰ্ডিনেটছবিলাকক ক'ব লাগে, অকল ছাবঅৰ্ডিনেটছ বুলিয়ে কথা নহয়. ইট মিনছ টেলিং পিপল হোৱাট টু ডু, মানুহবিলাকক ক'ব লাগে কি কৰিব লাগে একচুৱেলি, হোৱাট একচুৱেলি ইউ হেভ টু ডু. আৰু চাব লাগিব, অকল ক'লেই নহ'ব. ইটছ নট এনাফ ডেট ইউ হেভ ট'ল্ড দেম এণ্ড লেটিং দেম ডু দ্য ৱৰ্ক, এণ্ড অলছ' চিং ডেট দে ডু ইট ইন দ্য বেষ্ট অফ দেয়াৰ এবিলিটি. তাহাঁতি নিজৰ বেষ্ট যাতে পাৰফৰ্মেঞ্চ দিব পাৰে, সেইটো এটা ডাইৰেক্টিঙৰ পাৰ্ট হয়. চ' ডেট মিনছ হোৱাট? ডাইৰেক্টিং মিনছ ইনষ্ট্ৰাক্টিং, আমি ইনষ্ট্ৰাকশ্যন দিয়া, প্ৰপাৰ ইনষ্ট্ৰাকশ্যন দিয়া, কেনেকৈ কাম কৰিব লাগিব, গাইড কৰি থকা, ৰেগুলাৰ এক্টিভিটি. ইউ হেভ টু গাইড দেম. ইফ দে আৰ মেকিং এনি চৰ্ট অফ মিষ্টেক্স, উই হেভ টু কাৰেক্ট ইট অলছ'. অ'কে, ছুপাৰভাইজিং দেম, ছুপাৰভাইজ চেক কৰি থকা. মটিভেটিং, ডেটছ এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ ডাইৰেক্টিং. অ'কে, মটিভেট কৰা, ইনফ্লুৱেঞ্চ কৰা. যদি কিছুমান আমি অৰ্গেনাইজেশ্যনত দেখোঁ এমপ্লয়িজবিলাকে ভাল পাৰফৰ্মেঞ্চ নিদিয়ে, বাৰু ঠিক আছে, এমপ্লয়িজৰ কথা আমি এতিয়া প্ৰেজেণ্টলি নকওঁ, উই টক এবাউট ইয়'ৰ পাৰ্চনেল লাইফ অলছ'. আৰু যেতিয়া তোমালোকক পেৰেণ্টছে কেতিয়াবা লাইক কয় ন, তোমালোকে যদি ভাল ৰিজাল্ট কৰি দিয়ে, ইফ ইউ মেক এ গুড ৰিজাল্ট, আই উইল অফাৰ ইউ দিছ থিং. আজি মই বোলে ভাল চাইকেল এখন তোমাক দিম, ভাল কম্পিউটাৰ এটা দিম. য়েছ অৰ ন? দিছ ইজ হোৱাট? ইট ইজ ওৱান চৰ্ট অফ মটিভেশ্যন. ইজ ইট ক্লিয়াৰ? সেইটো মটিভেশ্যন. চেম থিং ইজ বিং এপ্লাইড ইন দ্য অৰ্গেনাইজেশ্যন অলছ'. যেতিয়া বছ এজনে নিজৰ ছাবঅৰ্ডিনেটছবিলাকক ক'ব যে তোমালোকে যদি এইটো কাম ভালকৈ কৰি দিয়া, if you do the work in a proper way, we will provide you with better incentives, facilities and all these things. কথাটো বুঝে, সেইটো মোটিভেশ্যন বুলি কয়. এণ্ড লিডিং দ্য ছাবঅৰ্ডিনেটছ চ' ডেট দেয়াৰ এফৰ্টছ ৰিজাল্ট ইন এচিভমেণ্ট অফ দ্য অৰ্গেনাইজেশ্যন গ'লছ. অ'কে, আৰু এনেকুৱাকৈ ছাবঅৰ্ডিনেটছবিলাকক আমি লিড কৰিব লাগিব. লিডিং দেম, লিডিঙো ইজ এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট. ইউৰ লিডাৰশ্বিপৰ কোৱালিটি থাকিব লাগিব. এনেই ছাবঅৰ্ডিনেটছবিলাকক নৰ্মেল কণ্ট্ৰল কৰি ৰাখিলে নহ'ব, নৰ্মেল কাম কৰিব ক'লেই নহ'ব. ইউ শ্বুড হেভ প্ৰপাৰ লিডাৰশ্বিপ কোৱালিটি অলছ'. তেতিয়াহে তোমাক ছাবঅৰ্ডিনেটছখিনিয়ে শুনিব. দে উইল লিচন টু ইউ when there will be proper leadership, so that the efforts result in achievement of organization goal. তেতিয়াহে এমপ্লয়িজবিলাকে যিমানখিনি এফৰ্টছ লগাইছে, তেতিয়াহে তোমাৰ কামত আহিব. ইট উইল লিড টু অৰ্গেনাইজেশ্যন গ'ল. চ' ইজ ইট ক্লিয়াৰ? চ' সেইটোকে কয় ডাইৰেক্টিং. একদম ইজি বস্তু হয়. ডাইৰেক্টিং মিনছ ইনষ্ট্ৰাক্টিং, আমি ইনষ্ট্ৰাকশ্যন দিওঁ, গাইড কৰোঁ, ছুপাৰভাইজিং, মটিভেটিং এণ্ড লিডিং দ্য ছাবঅৰ্ডিনেটছ চ' ডেট দেয়াৰ এফৰ্টছ ৰিজাল্ট ইন এচিভমেণ্টছ অফ অৰ্গেনাইজেশ্যন গ'ল. ইজ ইট ক্লিয়াৰ? After discussing about the concept of directing, I hope all of you have understood the concept of directing now. Now let's see what are its features or characteristics. I mean nature বুলিও ক'ব পাৰোঁ যে ডাইৰেক্টিঙৰ characteristics বা ফিচাৰ্ছখিনি কি হয়. Let's see. Point number 1 says that is a flow from top to bottom. Directing এনেকুৱা একটা activity হয় which flows from top to bottom. Every level, it is required at every level of the organization. Initiates action. কামবিলাক কৰিবলৈ ষ্টাৰ্ট কৰিবলৈ it helps. Okay, initiate মানে start up of your activity. Okay, next, performance oriented. When you give direction, ultimately it will lead to a good performance.
নেক্সট পইণ্ট ইজ ইটছ এ কণ্টিনিউৱাছ প্ৰচেছ, এইটো কণ্টিনিউৱাছলি কৰিব লাগিব, এইটো এনেকুৱা নহয় যে আমি এদিন কৰি দুদিন নকৰাকৈ থাকিম। হিউমেন এলিমেণ্ট, ইট ইজ ডান বাই দ্য হিউমেন অনলি, this is not related to machines or any other thing, it is directly related to human. So these are some of the characteristics which we will be discussing now one by one. Okay, as you have already come to know, the directing is what it means: instructing, guiding, supervising, inspiring and motivating the employee to get the work done effectively and efficiently. এই দুটা বস্তু কিন্তু আমাক লাগিব, effectiveness and efficiency. Okay, so now let's see the features. Point number 1, ডাইৰেক্টিং ইনিচিয়েট একশ্যন। ইনিচিয়েট একশ্যন মিন আমি যেতিয়া অসমীয়াত ক'বলৈ যাওঁ, ইনিচিয়েট একশ্যন মানে কামটো ষ্টাৰ্ট কৰিবলৈ হেল্প কৰে, কাৰণ ডাইৰেকশ্যন দিয়াৰ লগে লগে এমপ্লয়িজবিলাকে কাম কৰিব পাৰিব। চ' ডেটছ হোৱাট চেজ মেনেজাৰ ইনষ্ট্ৰাক্ট, ডাইৰেক্ট এণ্ড গাইড দি এমপ্লয় টু গেট দ্য ৱৰ্ক ষ্টাৰ্টেড। আজি মেনেজাৰ বা ছুপিৰিয়ৰবিলাকে কি কৰে, তাহাঁতি ইনষ্ট্ৰাকশ্যন দিয়ে, দে উইল গিভ ডাইৰেকশ্যন এণ্ড দে উইল গাইড ইউ চ' ডেট দ্য এমপ্লয় গেট দ্য ৱৰ্ক ষ্টাৰ্টেড। নহ'লে এমপ্লয়বিলাকে কাম কৰিবই নোৱাৰে। যেনেকৈ আমি প্লেনিং কৰোঁ, অৰ্গেনাইজিং, ষ্টাফিং, আমি এটা একশ্যন ৰেডি কৰোঁ। ডাইৰেক্টিং এনেকুৱা এটা কাম, সেই কামটো ইনিচিয়েট কৰে। প্লেনিং, অৰ্গেনাইজিঙৰ, ষ্টাফিঙৰলৈকে আমি এৰেঞ্জ কৰিলোঁ চব বস্তু। নাও ইন দিছ ডাইৰেক্টিং এক্টিভিটি উই ইনিচিয়েট দ্য একশ্যন। হিয়াৰ দ্য মেনেজাৰ ইনষ্ট্ৰাক্ট, ছুপাৰভাইজ এণ্ড মটিভেট দ্য ছাবঅৰ্ডিনেট টু এচিভ দ্য গ'ল। য়েছ অৰ ন'? মেনেজাৰবিলাকে ইনষ্ট্ৰাকশ্যন দিয়ে, গাইড কৰে, যাতে তাহাঁতি গ'লটো এচিভ কৰিব পাৰে। কথাটো ক্লিয়াৰ হ'ল? যেনেকৈ এটা চোৱা এক্সাম্পল যেতিয়া ক'বলৈ যাওঁ, যেতিয়া এটা অৰ্গেনাইজেশ্যনত কথা কওঁ, দ্য অ'নাৰ অফ এন অৰ্গেনাইজেশ্যন মে ছেট এ টাৰ্গেট অফ 30%। মই এক্সাম্পল এটা কৈছোঁ যে অৰ্গেনাইজেশ্যনত এটা মালিকে ছেট কৰিলে টাৰ্গেট 30% গ্ৰ'থ ইন ছেলছ এণ্ড এলাউ দ্য ছেলছ মেনেজাৰ টু এপইণ্ট 3 নিউ ছেলছ এক্সিকিউটিভ। আৰু ছেলছ মেনেজাৰজনক ক'লে যে তুমি 3জন ছেলছ এক্সিকিউটিভ এপইণ্ট কৰা। But it is the manager who will direct his team regarding implementation of the sales strategy. কিন্তু ডাইৰেকশ্যনটা কোনে দিব? সেই মেনেজাৰজনে দিব, কেনেকৈ সেই ছেলছৰ ষ্ট্ৰেটেজিখিনি তাহাঁতি ইমপ্লিমেণ্ট কৰিব পাৰে। এণ্ড হাউ টু ফ'কাছ দ্য মাৰ্কেট, বজাৰখন কেনেকৈ আমি ফ'কাছ কৰোঁ, কেনেকৈ আমি প্লেন কৰোঁ, প্ৰিপেয়াৰ কৰোঁ, যাতে এমপ্লয়িজবিলাকে ভালকৈ কামটো কৰি টাৰ্গেটটো এচিভ কৰিব পাৰে। চ' সেইটোৱেই যে ডাইৰেক্টিং ইনিচিয়েট একশ্যন মানে কামটো ষ্টাৰ্ট কৰিবলৈ কোনে হেল্প কৰিব? ডাইৰেক্টিং। এণ্ড ডাইৰেক্টিং ইজ ডান বাই দ্য আদাৰ্ছ, অল দ্য লেভেলছৰে কৰে, গোটেইখিনিয়ে কৰে, কিন্তু ছুপিৰিয়াৰ্ছখিনিয়ে বেচিকেলি আণ্ডাৰটেক কৰে যাতে ছাবঅৰ্ডিনেটছবিলাকে কামটো ভালকৈ কৰি দিয়ে। ক্লিয়াৰ? পইণ্ট নম্বৰ 1. নম্বৰ 2 ছেজ ইটছ এ কণ্টিনিউৱাছ ফাংচন। নেক্সট পইণ্টত ক'লে যে ডাইৰেক্টিং এটা কণ্টিনিউৱাছ এক্টিভিটি হয়। ইট ইজ নট জাষ্ট ডেট ইউ হেভ ডান ইট টুডে এণ্ড ইউ লেট ইট লিভ ফৰ 2-3 days, এনেকুৱা হ'লে নহ'ব। তুমি এই ছাবঅৰ্ডিনেটছবিলাকত ৰেগুলাৰলি বা কণ্টিনিউৱাছলি তুমি ডাইৰেকশ্যন দিবই লাগিব, যাতে তোমাৰ অৰ্গেনাইজেশ্যনৰ এক্টিভিটিছখিনি প্ৰপাৰলি বা ইফেক্টিভলি বা এফিচিয়েণ্টলি ফাংচনিং কৰি থাকে। কথাটো বুজি পালে? সেইটোৱে কৈছোঁ, মেনেজাৰ কেন জাষ্ট ৰেষ্ট আফটাৰ ইছ্যুইং অৰ্ডাৰ্ছ অফ ইনষ্ট্ৰাকশ্যন। সি কণ্টিনিউৱাছলি গাইড কৰে, কণ্টিনিউৱাছলি কৰে, ছুপাৰভাইজো কৰিব, মটিভেটো কৰে এমপ্লয়বিলাকক যাতে তাহাঁতি কামটো প্ৰপাৰলি কৰি দিয়ে। কথাটো বুজি পালা? কিছুমান কাৰণ মই কৈছোঁ যে আৱাৰ এনভাইৰনমেণ্ট ইজ ডাইনামিক। আমাৰ এনভাইৰনমেণ্ট ডাইনামিক হৈ পটককৈ চেঞ্জ কিছুমান আহি যায়। চ' ডেট আমি ন'টিছ কৰিব লাগিব যে এই চেঞ্জবিলাক যাতে আমাৰ এমপ্লয়িজবিলাকে প্ৰপাৰলি একচেপ্ট কৰিব পাৰে, তাৰ কাৰণে আমি সেইটো ডাইৰেক্টিংটো ৰেগুলাৰ কৰি থাকিব লাগে। চ' ডেটছ ৱাই ইট ইজ এ কণ্টিনিউৱাছ ফাংচন। অ'কে, নেক্সট পইণ্ট নম্বৰ 3, ডেট ইজ ডাইৰেক্টিং টেক প্লেচ এট এভৰি লেভেল। এজ ইউ অল ন', এভৰি লেভেল মিনছ হোৱাট? টপ লেভেল, মিডিল লেভেল, লোৱাৰ লেভেল। ডাইৰেক্টিং এনেকুৱা এটা এক্টিভিটি হয়, ইট ইজ বিং ডান বাই টপ লেভেল, মিডিল লেভেল এণ্ড লোৱাৰ লেভেল। ডেট মিন অল দ্য লেভেল উইল হেভ টু ডাইৰেক্ট। এই টপ লেভেলে মিডিলক ডাইৰেকশ্যন দিব, মিডিলে লোৱাৰক ডাইৰেকশ্যন দিব, লোৱাৰে কাক দিব? দ্য ৱৰ্কাৰ্ছ, দ্য ৱৰ্ক ফ'ৰ্চ। য়েছ অৰ ন'? চ' ডেট হোৱাট দ্য পইণ্ট ছেজ এভৰি মেনেজাৰ ছুপাৰভাইজ, গাইড, মটিভেট এণ্ড কমিউনিকেট উইথ হিজ ছাবঅৰ্ডিনেটছ টু গেট দ্য ৱৰ্ক ডান। চ' সেইটোৱে ক'লে যে কামটো কমপ্লিট কৰিবৰ কাৰণে চবক ছাবঅৰ্ডিনেটছবিলাকক ডাইৰেকশ্যন দিব পাৰে। সেইটো কাৰণে ডাইৰেক্টিং ইজ এ পাৰভেচিভ বুলি কয়। পাৰভেচিভ মিনছ ইউনিভাৰ্চেল, ইট ইজ ডান এট এভৰি লেভেল, টপ লেভেলৰ পৰা ষ্টাৰ্ট কৰি লোৱেষ্ট লেভেললৈকে কৰিব লাগে। কথাটো গম পালা? যেনেকৈ এক্সাম্পল যেতিয়া আমি ক'ব যাওঁ, ইফ দ্য ডাইৰেক্টৰ অফ এ কোম্পানী উইল গিভ ডাইৰেকশ্যন টু দ্য হেড অফ দ্য ডিপাৰ্টমেণ্টছ। যোনটো ডাইৰেক্টৰ থাকে, ডাইৰেক্টৰ অফ দ্য কোম্পানী যোনজন থাকে, তাহাঁতি কাক দিয়ে ইনষ্ট্ৰাকশ্যন? ডিপাৰ্টমেণ্টেল হেডবিলাকক। আৰু সেই ডিপাৰ্টমেণ্টেল হেডবিলাকে তাহাঁতৰ নিজৰ আণ্ডাৰত যোনবিলাক ছাবঅৰ্ডিনেটছ থাকে তাহাঁতক গাইড কৰে, আৰু সেই ছাবঅৰ্ডিনেটছবিলাকে তাহাঁতৰ নিজৰ ৱৰ্কাৰ্ছবিলাকক ডাইৰেকশ্যন দিয়ে। চ' ডেটছ ৱাই ইট ইজ এ ডাইৰেক্টিং টেক প্লেচ এট এভৰি লেভেল অফ দি অৰ্গেনাইজেশ্যন। ক্লিয়াৰ? পইণ্ট নম্বৰ 4 ছেজ ফ্ল'জ ফ্ৰম টপ টু বটম। ডাইৰেক্টিং এনেকুৱা এটা এক্টিভিটি হয়, ইট ফ্ল'জ ফ্ৰম টপ টু বটম। তলৰ পৰা ওপৰলৈ কেতিয়াও নাযায়। ইট ডাজ নট ফ্ল' ফ্ৰম বটম টু টপ, ইট ফ্ল'জ ফ্ৰম টপ টু বটম। দ্য ছুপিৰিয়ৰ উইল অলৱেজ গিভ ডাইৰেকশ্যন টু দ্য ছাবঅৰ্ডিনেটছ, নট যে ছাবঅৰ্ডিনেটছবিলাকে ছুপিৰিয়ৰক ডাইৰেকশ্যন দিব। য়েছ অৰ ন'? চ' এইটোৱে কৈছে ডাইৰেক্টিং ইজ বিটুইন দ্য ছিনিয়ৰ এণ্ড দ্য ছাবঅৰ্ডিনেটছ। সদায় ছিনিয়ৰে ছাবঅৰ্ডিনেটছক দিব পাৰে। ইট ষ্টাৰ্টছ ফ্ৰম টপ লেভেল এণ্ড ফ্ল'জ টু দ্য বটম লেভেল। কথাটো বুজি পাইছেনে? টপৰ পৰা ষ্টাৰ্ট হয় আৰু তললৈ শেষ হয়। সেইটো হাইৰাৰ্কিতে যাব লাগিব কিন্তু।
সেইটোৱে কৈছে যিহেতু একদম নৰ্মেল লেংগুৱেজত ক'বলৈ গ'লে ইট মিনছ দেট এ মেনেজাৰ ৰিচিভ ইনষ্ট্ৰাকশ্যন ফ্ৰম হিজ ইমিডিয়েট বছ এজন মেনেজাৰে নিজৰ ইমিডিয়েট বছ যোনজন থাকে ওপৰত যোনজন বছ থাকে তেওঁৰ পৰা ইনষ্ট্ৰাকশ্যন লৈ আৰু সি নিজৰ ইমিডিয়েট ছাবঅৰ্ডিনেটছবিলাকক ডাইৰেকশ্যন দিয়ে কথাটো ক্লিয়াৰ হৈছে নাই চ' এইটোৱে ক'লে যে এক্সাম্পল যদি আমি ক'বলৈ যাওঁ যেনেকৈ এক্সাম্পল লৈ লোৱা ছাপ'জ দ্য এছিষ্টেণ্ট ছেলছ মেনেজাৰ উইল ৰিচিভ ডাইৰেকশ্যন ফ্ৰম এৰিয়া ছেলছ মেনেজাৰ এছিষ্টেণ্ট যোনজন ছেলছ মেনেজাৰ থাকে তেওঁৰ ডাইৰেকশ্যন কাৰ পৰা ল'ব এৰিয়া ছেলছ মেনেজাৰ কাৰণ এৰিয়া ছেলছ মেনেজাৰ এছিষ্টেণ্ট ছেলছ মেনেজাৰৰ ওপৰত থাকে এণ্ড হি উইল গিভ ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন টু দ্য ছেলছ এক্সিকিউটিভ ৱৰ্কিং আণ্ডাৰ হিম আৰু সি এছিষ্টেণ্ট ছেলছ মেনেজাৰ কাক ডাইৰেকশ্যন দিব ছেলছ এক্সিকিউটিভবিলাক কাৰণ সেইবিলাক তাহাঁতৰ তলত পৰে হয় নহয় চ' সেইটোৱে ক'লে ইট ফ্ল'জ ফ্ৰম টপ টু বটম নেক্সট পইণ্ট ক'লে পাৰফৰ্মেঞ্চ অৰিয়েণ্টেড ডাইৰেক্টিং এনেকুৱা এটা এক্টিভিটি হয় যোনটো পাৰফৰ্মেঞ্চ অৰিয়েণ্টেড হয় তুমি এনেই কৰিলেই নহ'ব কথাটো বুজি পালা নাই ইট ইজ ছাচ এন এক্টিভিটি হুইচ ইজ পাৰফৰ্মেঞ্চ অৰিয়েণ্টেড তুমি গ'ল অৰিয়েণ্টেড হ'ব আজি মেনেজাৰবিলাকে যেতিয়া ডাইৰেকশ্যন দিয়ে তাহাঁতে এনেই চিম্পলি ডাইৰেকশ্যন নিদিয়ে দে গিভ ডাইৰেকশ্যন ইন অৰ্ডাৰ টু চি ডেট ৱেডাৰ দেয়াৰ ছাবঅৰ্ডিনেটছ উইল এচিভ দ্য গ'ল অৰ নট কাৰণ অৰ্গেনাইজেশ্যনৰ গ'ল এচিভ নকৰিলে গোটেই এণ্টায়াৰ অৰ্গেনাইজেশ্যনখনৰ কাৰণে লছ That's why it is very much important that every direction that is being given by the superior to the subordinates should be goal-oriented or performance-oriented. Is it clear? So these are some of the characteristics of directing. That is very important. Okay. Now after discussing about the characteristics of directing, now let's see some of the importance of directing. Tumaluke nijor kitabotu saabo para you can see in your book NCERT books page 173. Directing is a very important activity কাৰণ যেনেকৈ মেনেজমেণ্টৰ বাকীকেইটা ফাংচন ইম্পৰ্টেণ্ট হয় লাইক প্লেনিং অৰ্গেনাইজিং ষ্টাফিং চিমিলাৰলি ডাইৰেক্টিং ইজ অলছ' ওৱান অফ দ্য ভেৰি এচেঞ্চিয়েল ফাংচনছ অফ মেনেজমেণ্ট অ'কে নাও হোৱাট আৰ ইটছ ইম্পৰ্টেঞ্চ লেটছ চি পইণ্ট নম্বৰ 1 ক'লে যে ডাইৰেক্টিং হেল্প টু ইনিচিয়েট একশ্যন এইটো এটা হেডিং পইণ্টটো বনাই দিব পাৰা তোমালোকে ডাইৰেক্টিং হেল্পছ টু ইনিচিয়েট একশ্যন বাই দ্য পিপল টু এচিভ অৰ্গেনাইজেশ্যন গ' অবজেক্টিভ এইটো অলৰেডি মই কেৰেক্টাৰিষ্টিক্সত বুজাইছিলোঁ যে ইনিচিয়েট একশ্যনছ মিনছ ওৱান ৱৰ্কটো ষ্টাৰ্ট কৰিবলৈ হেল্প কৰে বিকজ দ্য ছুপিৰিয়ৰ উইল গিভ ডাইৰেকশ্যন এণ্ড আফটাৰ ৰিচিভিং দ্য ডাইৰেকশ্যন অনলি দ্য ছাবঅৰ্ডিনেটছ উইল ইনিচিয়েট দ্য একশ্যন কামটো ষ্টাৰ্ট কৰিব পাৰিব চ' এইটোৱে ক'লে ফৰ এক্সাম্পল ইফ এ ছুপাৰভাইজাৰ গাইড ইজ ছাবঅৰ্ডিনেট এণ্ড ক্লেৰিফাইজ দিয়াৰ ডাউট ইন পাৰফৰ্মিং এ টাস্ক ইট উইল হেল্প দ্য ৱৰ্কাৰ টু এচিভ দ্য ৱৰ্ক টাৰ্গেটছ গিভেন টু হিম যেতিয়া ছুপিৰিয়ৰজনে গাইড কৰিব ছাবঅৰ্ডিনেটছত আৰু তাহাঁতক ক্লিয়াৰ কৰি দিব ডাউটছখিনি তেতিয়া ছাবঅৰ্ডিনেটবিলাকে একদম ইজিলি কামটো কৰি দিব পাৰিব চ' ডেট হোৱাট দ্য পইণ্টছ ইজ ডাইৰেক্টিং ইনিচিয়েট একশ্যন কামটো ষ্টাৰ্ট কৰিবলৈ ডাইৰেক্টিঙে হেল্প কৰে ক্লিয়াৰ পইণ্ট নম্বৰ 1 পইণ্ট নম্বৰ 2 চেজ ডাইৰেক্টিং ইণ্টিগ্ৰেটছ ইণ্টিগ্ৰেটছ এমপ্লয় মানে কি হয় মানে এমপ্লয়বিলাকৰ যোনবিলাক এফৰ্টছ থাকে সেইটো ভিতৰত সোমাই থাকে এমপ্লয়বিলাকে যেতিয়া তুমি ডাইৰেকশ্যন দিবা এমপ্লয়বিলাকক সেই এফৰ্টছ তাহাঁতৰ বাহিৰলৈ ওলাই আহিব এণ্ড দে উইল পুট দিয়া 100% টুৱৰ্ডছ দ্য অৰ্গেনাইজেশ্যন টাৰ্গেট ইজ অ' ন' চ' সেইটো কৈছোঁ ডাইৰেক্টিং ইণ্টিগ্ৰেটছ এমপ্লয় এফৰ্ট ইন দ্য অৰ্গেনাইজেশ্যন ইন ছাচ এ ৱে ডেট এভৰি ইণ্ডিভিজুৱেল এফৰ্ট কণ্ট্ৰিবিউট টু দি অৰ্গেনাইজেশ্যন পাৰফৰ্মেঞ্চ Thus, it ensures that the individual work for organization goal যাতে ইণ্ডিভিজুৱেলবিলাকে অৰ্গেনাইজেশ্যন গ'লৰ কাৰণে কাম কৰে যেনেকৈ এক্সাম্পল এটা কৈছে এ মেনেজাৰ উইথ গুড লিডাৰশ্বিপ এবিলিটি উইল বি ইন এ পজিশ্যন টু কনভিন্স দ্য এমপ্লয় ৱৰ্কিং আণ্ডাৰ হিম ডেট ইণ্ডিভিজুৱেল এফৰ্ট এণ্ড টিম এফৰ্ট উইল লিড টু এচিভমেণ্ট অফ অৰ্গেনাইজেশ্যন গ'ল যাতে এজন মেনেজাৰ যাৰ গুড লিডাৰশ্বিপ এবিলিটি আছে সেই পজিশ্যনত আছে যাতে সি কনভিন্স কৰিব পাৰে নিজৰ এমপ্লয়িজবিলাকক এনেকুৱাকৈ যাতে ইণ্ডিভিজুৱেল এফৰ্টছটো এমপ্লয়িজবিলাকে লগায় আৰু অৰ্গেনাইজেশ্যন গ'লৰ কাৰণে তাহাঁতি কাম কৰে কথাটো ক্লিয়াৰ হ'ল পইণ্ট 2টা পইণ্ট নম্বৰ 3 চেজ ডাইৰেক্টিং গাইডছ এমপ্লয় বা মটিভেটছ এমপ্লয় বুলি ক'ব পাৰা টু ৰিয়েলাইজ দিয়াৰ পটেঞ্চিয়েল মানে এমপ্লয়বিলাকৰ যোনটো পটেঞ্চিয়েল আছে তাৰ কেপেবিলিটিছ আছে তুমি যদি ডাইৰেক্টিঙৰ থ্ৰুৱেদি যেতিয়া মটিভেট কৰিবা আই হেভ অলৰেডি ছেড ডেট দ্য মটিভেশ্যন ইজ এ পাৰ্ট অফ ডাইৰেক্টিং তুমি যেতিয়া মটিভেশ্যন দিবা এমপ্লয়বিলাকক তাহাঁতি তেতিয়া কামটো আৰু ভালকৈ কৰিব দে উইল ৱৰ্ক ইন এ প্ৰপাৰ ৱে এণ্ড তাহাঁতি নিজৰ পটেঞ্চিয়েলটো ৰিয়েলাইজ কৰি কামটো কৰিব পাৰিব এ গুড লিডাৰ কেন অলৱেজ আইডেণ্টিফাই দ্য পটেঞ্চিয়েল ডেটছ ভেৰি ইম্পৰ্টেণ্ট এজন ভাল লিডাৰে এমপ্লয়িজবিলাকৰ পটেঞ্চিয়েলটো ৰিয়েলাইজ কৰে যে ইয়াৰ কেপেবিলিটিছ কি হয় আৰু এনেকুৱাকৈ মটিভেট কৰে যাতে তাহাঁতি নিজৰ ফুল পটেঞ্চিয়েলত কামটো কৰি গ'লটো এচিভ কৰিব পাৰে কথাটো ক্লিয়াৰ হ'ল চ' সেইটো পইণ্ট এনেকুৱাও দিব পাৰা যে ডাইৰেক্টিং মটিভেটছ এমপ্লয় টু ৰিয়েলাইজ দিয়াৰ পটেঞ্চিয়েল অ'কে পইণ্ট নম্বৰ 4 চেজ ডাইৰেক্টিং ফেচিলিটেটছ ইণ্ট্ৰডাকশ্যন অফ চেঞ্জ ইন অৰ্গেনাইজেশ্যন মানে চোৱা ইণ্ট্ৰডাকশ্যন অফ নিডেড চেঞ্জ ইন আজি অৰ্গেনাইজেশ্যনবিলাক মই কৈছোঁ আমাৰ এনভাইৰমেণ্টটো এণ্টায়াৰলি ডাইনামিক চেঞ্জ টেক প্লেচ এট এনি টাইম চ' ইট ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট যে আমি যিটো চেঞ্জৰ লগত কোপ আপ কৰিব লাগে তাৰ লগত আমি কৰিব লাগিবই আদাৰৱাইজ উই কেনট ছাৰ্ভাইভ চ' ডাইৰেক্টিঙে হেল্প কৰিব ডাইৰেকশ্যন যেতিয়া দিব মালিকজনে ছুপিৰিয়ৰে ছাবঅৰ্ডিনেটছক তেতিয়া এমপ্লয়িজবিলাকে ভালকৈ কাম কৰিব আৰু এই চেঞ্জটো একচেপ্ট কৰিব দে উইল একচেপ্ট দ্য চেঞ্জ এণ্ড দে উইল ৱৰ্ক ইন এ প্ৰপাৰ ৱে টুৱাৰ্ডছ দি অৰ্গেনাইজেশ্যন গ'ল এণ্ড দে উইল ডু এনিথিং ফৰ দ্য অৰ্গেনাইজেশ্যন গ'ল নাও এমপ্লয়িজবিলাকে কৰিব তেতিয়া কামটো কথাটো গম পালা যদি কিবা নতুন ইণ্ট্ৰডিউচ কৰিছে একাউণ্টিং ছিষ্টেম হওক নতুন মেচিন আহিছে টেকন'লজি আহিছে নিউ ৱে অফ ডুইং মোৰ আল্টিমেটলি ইফ
দেয়াৰ ইজ প্ৰপাৰ ডাইৰেকশ্যন, এমপ্লয় উইল একচেপ্ট ডেট, আৰু এমপ্লয় সেই হিচাপতে তাহাঁতি কামটো কৰিব। কথাটো বুজি পালা? আৰু লাষ্ট পইণ্ট নম্বৰ 5ত কয় যে ডাইৰেক্টিং এনেকুৱা এটা বস্তু, ইট ব্ৰিং ষ্টেবিলিটি এণ্ড বেলেঞ্চ ইন দ্য অৰ্গেনাইজেশ্যন। ডাইৰেক্টিঙে কি কৰে? ইফেক্টিভ ডাইৰেকশ্যন হেল্প টু ব্ৰিং ষ্টেবিলিটি এণ্ড বেলেঞ্চ ইন দ্য অৰ্গেনাইজেশ্যন চিন্স ইট ফ'ষ্টাৰ কোঅপাৰেশ্যন। এমপ্লয়বিলাকৰ মাজত কোঅপাৰেশ্যন আনিব, তাহাঁতি একেলগে মিলি কাম কৰে যাতে তাহাঁতি গ'লটো এচিভ কৰিব পাৰে। কথাটো ক্লিয়াৰ হ'ল? ত' এইটোৱে ক'লে যে অৰ্গেনাইজেশ্যনৰ ষ্টেবিলিটি আৰু বেলেঞ্চ আনিব কোনে কাপে? ডেট ইজ থ্ৰু ডাইৰেক্টিং। কথাটো বুজা? যাতে এমপ্লয়বিলাকৰ অকল পাৰফৰ্মেঞ্চে ভাল নিদিয়ে, বাট অলছ' মেইনটেইন বেলেঞ্চ বিটুইন পিপুল ৱৰ্কিং এট ডিফাৰেণ্ট, মানুহ যোনবিলাকে কাম কৰি আছে অৰ্গেনাইজেশ্যনত বা ডিপাৰ্টমেণ্টবিলাকত, ভেৰিয়াছ ডিপাৰ্টমেণ্ট আৰু মেনেজমেণ্ট, এইকেইটাৰ মাজত মানে এটা কোঅপাৰেশ্যন মেইনটেইন কৰে। কথাটো ক্লিয়াৰ হ'ল? চ' দিছ ইজ এবাউট দ্য ইম্পৰ্টেঞ্চ অফ ডাইৰেক্টিং। যদি ইয়াৰ ৰিলেটেড কিবা কুৱেৰিজ আছে, ইউ কেন আস্ক মি ইন দ্য গ্ৰুপ ইটছেল্ফ। অ'কে, থেংক ইউ।